এইবাৰ টিভি চেনেলৰ সময় কিনিব অসম চৰকাৰে এক ঘণ্টাকৈ টিভি চেনেলত চলিব চৰকাৰী আলোচনা অসম চৰকাৰৰ ব্লু প্ৰিণ্ট ফাদিল কৰিলে অতনু ভূঞাই কিমানকৈ টকা ল'ব কোন টিভি চেনেলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰে বিজ্ঞাপনৰ নামত খ খ কোটি টকা খৰচ কৰাৰ পাছত এইবাৰ আগবাঢ়িছে টিভি চেনেলৰ সময় ক্ৰয় কৰিবলৈ জ্যেষ্ঠ সাংবাদিক অতনু ভূঞাই অসম চৰকাৰৰ জনসংযোগ বিভাগৰ এই নতুন পৰিকল্পনাৰ তথ্য ৰাজহুৱা কৰিছে অতনু ভূঞাই সদৰি কৰা অনুসৰি অসম চৰকাৰৰ ডি আই পি আৰে এইবাৰ নিজৰ আঁচনিৰ বিষয়ে প্ৰচাৰ কৰিবলৈ টেলিভিছন চেনেলসমূহত এক ঘণ্টাকৈ সময় ক্ৰয় কৰিব আৰু এই সময়ত অসম চৰকাৰৰ একোখন আঁচনিৰ বিষয়ে সম্প্ৰচাৰ কৰিব এক ঘণ্টাৰ বিনিময়ত কোন চেনেলে কিমান টকা বিচাৰিছে সেই তথ্য প্ৰকাশ কৰিছে এন পি নিউজৰ মুখ্য সম্পাদক অতনু ভূঞাই এক্সত এই সন্দৰ্ভত অতনু ভূঞাই লিখিছে অসম চৰকাৰৰ ডি আই পি আৰে চৰকাৰী আঁচনিৰ এক ঘণ্টীয়া প্ৰচাৰৰ বাবে টেলিভিছন চেনেলসমূহৰ বাবে এক নতুন পৰিকল্পনা প্ৰস্তুত কৰিছে ইয়াৰ বাবে ডি আই পি আৰে চেনেলসমূহক তালিকাভুক্ত কৰিব বিচাৰিছে প্ৰাক চেনেলে 7 লাখ নিউজ লাইভ আৰু প্ৰতিদিন টাইমে 3 লাখ টকাৰ প্ৰস্তাৱ দাখিল কৰিছে চেনেলত শ্লট কিনাটো এটা ভাল উপায় নহয় সাংবাদিকতা এনেধৰণে হোৱা উচিত নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বিষয়টো বিবেচনা কৰা উচিত অৰ্থাৎ সহজ ভাষাত অসম চৰকাৰে টেলিভিছন চেনেলৰ দিনটোৰ সম্প্ৰচাৰৰ এক ঘণ্টা সময় ক্ৰয় কৰিবলৈ ওলাইছে এই সময়ছোৱাত বিভিন্ন চৰকাৰী আঁচনিৰ ইতিবাচক প্ৰচাৰ চলোৱা হ'ব তাৰ বিনিময়ত চেনেলসমূহক নিৰ্দিষ্ট ধন আদায় দিব অসম চৰকাৰে এই এক ঘণ্টাৰ বিনিময়ত প্ৰাক চেনেলে 7 লাখ টকা নিউজ লাইভ আৰু প্ৰতিদিন টাইমে 3 লাখ টকা লাগিব বুলি প্ৰস্তাৱ দাখিল কৰিছে অতনু ভূঞাই এক্সত এই তথ্য সদৰি কৰাৰ পাছত প্ৰতিদিন টাইমৰ সঞ্চালক ঋষি বৰুৱাই এক্সযোগে কৰিছে এক তাৎপৰ্যপূৰ্ণ মন্তব্য কাৰো নাম উল্লেখ নকৰাকৈ তেওঁ লিখিছে বাহ সীমিত জ্ঞানে মোক প্ৰায়ে আপ্লুত কৰে বিজ্ঞাপন আৰু প্ৰযোজিত অনুষ্ঠানৰ মাজত পাৰ্থক্য থাকে তথ্যৰ সম্প্ৰচাৰ মন্ত্ৰালয়ৰ গাইডলাইন অনুসৰি তেনে অনুষ্ঠানত ডিছক্লেইমাৰ প্ৰকাশ কৰিব লাগে কিন্তু জিঅ' ফাইবাৰত চলি থকা মানুহে নাজানে যে ছেটেলাইট চেনেলে কেতবোৰ নিয়ম অনুসৰণ কৰিব লাগে যিবোৰ পৰ্টেলসমূহে নালাগে কেৱল সেয়াই নহয় প্ৰতিদিন টাইমৰ সঞ্চালক ঋষি বৰুৱাই আন এক মন্তব্য প্ৰকাশ কৰিছে এক্সত এক্সত তেওঁ লিখিছে চৰকাৰৰ পৰা বিজ্ঞাপন ক্ৰয় কৰাৰ পাছতো নৈতিক সাংবাদিকতা অনুকৰণ কৰিলে সেয়া সততা বজাই ৰখা হয় আৰু ইয়াৰ আটাইতকৈ ভাল দিশটো হ'ল এয়া এতিয়া সাৰ্বজনীন প্লেটফৰ্মত উপলব্ধ এজনে সাংবাদিকতা আৰু সততাৰ কথা কৈছে তেওঁৰ হাতত চৰকাৰী বিজ্ঞাপন প্ৰস্তুত কৰাৰ ঠিকা আছে কিন্তু সেয়া সাৰ্বজনীনভাৱে উপলব্ধ নহয় অতনু ভূঞাৰ এক্সত কৰা এক বিশেষ মন্তব্যৰ পাছত প্ৰতিদিন টাইমৰ সঞ্চালক ঋষি বৰুৱাই কাৰো নাম নোলোৱাকৈ কৰা এই দুটা মন্তব্যক লৈ সৃষ্টি হৈছে কৌতূহলৰ নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট